Majuli Jila Prohahon, Arujila Homaskolan Bibage, Dipyango Hokolo Corona Vaccine Diarbabe, Ek Bihibir Onustitokore Majuli Jilar Hodor, Gorburotoka, Sri Pitambode, Ustomatomic Pitalot, Pascon Ponsator, Utrobosor Utor, Hotatik Dipyango Biotic, Corona Protompali Vaccine Protanor, Dihakurahoi. Majuli Jila Prohahon Ridugo, Aru District Social Welfare Department or Hohajuga, Ajameda, Dibyanga Janakan, a special camp Kurisu. Majuli Pudina Jagat already vaccination camp Puese, Jiru Tianuko Okuman Jatai or Kubidahaga Kisman Kubidahake, Kodiki Hikini Kanami at a specially camp Kurisu, Dibyanga Janakane, our Majuli already 40 Janmanami Manui Teleka Hise, Arami Akajana Target Rakisu, Ahakurami Hini Fulfil Kuban, popular Hohajuga Governor Kurisu. Majuli Gormur, Silakola, Komolabari, Bokajora, Rongasahir, Ekokol, Dibyango Byaktik, Enerhone, Vaccine Prodan Kori, Homazor, Onnostor, Lokor Hoite, Ekeloge, Covidor Biruddhe Juji Jaboloi, Sahos Diya Hoise. Onnohate, Jikokol, Dibyango Lok, Ghoror Pora Nije Ahibo Pora Nai, Teolokok Onaru Byabostha Kora Hoise. Majulir Pora Bhaskor Jyoti Kotoki, News 18, Ahom North East. Corona মহামারিয়ে হলনি করি পেলালে বহুতৰে জীৱন জীৱিকা ভয়াবহ করোনাই শ্রমজীবী লোকসকলৰ জীৱন দুৰ্বিষহ কৰি তোলা পৰিলক্ষিত হৈছে কোভিড সৃষ্টি পৰিবেশৰ বাবে আন বহুজনৰ দৰে বিজনীৰ দীপক ঘোষৰ জীৱনলৈও নামি আহিল খোৰ মানিখা দীৰ্ঘদিন ধৰি দীপক ঘোষে ফাস্ট ফুডৰ দোকান দি পৰিয়াল পোহপাল দি আহিছিল কিন্তু খেহতিয়া পরিবেশৰ বাবে তেওঁ বন্ধ কৰিবলৈ বাধ্য হৈ পৰে ফাস্ট ফুডৰ দোকান তেওঁৰ ঘোষ ফাস্ট ফুড সেন্টাৰ নামৰ দোকানখন বিজনীত অন্যতম জনপ্ৰিয় ফাস্ট ফুডৰ দোকান ৰূপে পৰিচিত হৈ পৰিছিল কিন্তু কোভিড সৃষ্টি পরিবেশৰ বাবে দীপক ঘোষৰ ব্যৱসায় সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে চৰকাৰে জাৰি কৰা লকডাউন আংশিক লকডাউনৰ ফলত তেওঁৰ উপাৰ্জনৰ পথ একেবাৰে বন্ধ হৈ পৰাৰ ফলত এটা সময়ত ভীষণ আর্থিক সংকটৰ সন্মুখীন হ'বলগীয়া হয় কৰোনা মহামাৰীয়ে বহুতৰ জীৱন জীৱিকাৰ হলনি কৰা পৰিলক্ষিত হ'ল আৰু মই এতিয়া উপস্থিত আছো বিজিনীত আৰু বিজিনীৰ দীপক ঘোষ নামৰ এইজন ব্যৱসায়ে প্ৰকৃততে তেওঁ সাত হাউচ কৰি সাত দোকান কৰি তেওঁ জীৱন চলিছিল কিন্তু এতিয়া দেখা গৈছে যে কৰোনা মহামাৰীৰ যি পৰিস্থিতি সৃষ্টি কৰিল এওঁ সম্পূৰ্ণভাৱে সেই পেছাৰ পৰা আঁতৰি আহিব লগা হ'ল আৰু নতুন ধৰণে এক নতুন ব্যৱসায় আৰম্ভ কৰিব লগা হ'ল সেয়া হ'ল চিলা নিৰ্মাণ আপুনি আগতে কি কৰিছিলে আৰু এতিয়া কি ধৰণে চলিছে আগতে মই ফাষ্টফুডৰ দোকান কৰিছিলোঁ কিন্তু এই লকডাউনৰ কাৰণে ফাষ্টফুডৰ দোকানখন বন্ধ হ'ল বন্ধ হোৱাৰ পিছত মই চিন্তা কৰি চালোঁ যে মোৰ ফেমিলিটো কেনেকৈ চলাম পাছত মই চিন্তা কৰি চালোঁ যে নাই কিবা এটা করব লাগবে হিটু চিন্তা করি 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 সালু দুই দিন পার হওয়ার পিছত সালু যে টাইম তো পাস নহয় বাহির তো উলাব নরু মই কি করলো একটা শিলা বানাই উড়াইছো আগত উড়াওয়ার পিছত পিছত সালু মানে চারিওফালে শিলা উড়াই আছে বানাই বানাই মই চিন্তা করি সালু এতিয়া যদি মই শিলা বানাই বেছু তেনেহলে আমার কি জানি সংসারটা বাঁচবো আর কি এই কারণে মই শিলা বানাই বেছি আছো তেতিয়ার পরে এতিয়ালৈকে আমি সিলাই বেশি আছো সিলাই বনায়ে আপনি চলি আছে হ্যাঁ নিজে বনাও নিজে বেশি থাকো ইয়ার পরে কিন্তু পরিস্থিতির ওসরত হার না মানি দীপক ঘোষে নতুন কই জীবিকার সন্ধানত নামি পড়ে হে অনুসরি পরীক্ষামূলকভাবে দুই এখন সিলা প্রস্তুত করে তেও বিক্রি আরম্ভ করে চিলাৰ চাহিদা বৃদ্ধি পোৱাৰ ফলত তেওঁ ব্যৱসায়িক ভিত্তিত চিলা নিৰ্মাণৰ কামত লাগি পৰে ফাষ্টফুডৰ দোকানখন পৰৱৰ্তী সময়ত চিলা নিৰ্মাণৰ কাৰখানালৈ পৰ্যৱেক্ষিত কৰে দীপক ঘোষে সম্প্ৰতি পাঁচৰ পৰা দহ মিনিটৰ ভিতৰতে তেওঁ একোখন চিলা প্ৰস্তুত কৰি উলিয়াবলৈ সক্ষম হৈছে আনহাতে একোখন চিলা দহ টকাৰ পৰা আৰম্ভ কৰি চাৰিশ টকা পৰ্যন্ত দামত বিক্ৰী কৰিবলৈ সক্ষম হৈছে দীপক ঘোষে
রং বিরঙর আকর্ষণীয় এই শিলাসমূহ কণ কণ শিশুর পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠজনলৈকে সকলোৱে ক্ৰয় কৰি নিয়ে তেওঁৰ দোকানৰ পৰা। দৈনিক তেওঁ 400-500 টকা শিলা বিক্ৰী কৰি উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। ডেইলি 150 আৰম্ভ কৰি 200-250-300 হয়, বতাহ যদি বেছি থাকে বেছি হয়, 400-লৈকে যায়। নাই আমাৰ সৰুৰ পৰাই শিক্ষা, এইটো সৰুতে আগতো সৰু থাকোঁতে বুঢ়াইছোঁ, সেই শিক্ষাটোৱে মানে আজি কামত আহিছে আর কি। কিমান সময় লাগে আপনি শিলা বনাবো? এটা শিলা এইটো শিলা বনাবো আপনার কি বেশি সময় না লাগে? 10 মিনিটও না লাগে, 10 মিনিটত হই যায়, দুটা মান হই যায়। শিলা বিক্রি করে লাভ করা এই ধনেরে দীপক ঘোষে এনে বিপদ কালত কোনোমতে পরিয়ালটুক চলাই নিবলৈ সক্ষম হৈছে। বঙাইগাঁওৰ পৰা উপানন্দ শর্মার রিপোর্ট, নিউজ 18 অসম, নর্থ ইস্ট। মহামারী সদৃশ কোভিড-19 বাবে কেবল মানব কুলে নহয় এই সময়ছাত সময়ছোৱাত চৰম সংকটত পৰিছে জীৱকুল, পক্ষীকুল। মূলত নামঘৰ মন্দিৰৰ গইনালৈ যিসমূহ পুখুৰী অথবা মন্দিৰত পশু পক্ষী আছে, সেই পশু পক্ষীসমূহ এতিয়া চৰম খাদ্য সংকটত পৰিছে। মহামারী সদৃশ কোভিডৰ বাবে কেবল মানব জাতিয়ে নহয় চৰম সংকটত পৰিছে আন আন জীৱকুলো। মূলত নামঘৰ অথবা মন্দিৰৰ সৌষ্ঠ বৃদ্ধি কৰা পশু পক্ষীকুল এতিয়া চৰম খাদ্য সংকটত, কিয়নো কোভিড মহামাৰী ৰোধিবৰ বাবে চৰকাৰে পাতি দিয়া কঠোৰ নীতি নিৰ্দেশনাৰ পৰিণতিত ৰাজ্যত এক প্ৰকাৰ লকডাউন সদৃশ পৰিৱেশ। মন্দিৰসমূহলৈ আহিব পৰা নাই দৰ্শনাৰ্থী, স্বাভাৱিকতেই মন্দিৰলৈ অহা দৰ্শনাৰ্থীৰ হাতৰ টোপোলাটোলৈ বাট চাই থাকে পশু পক্ষীকুলে, কিন্তু এতিয়া নাই সেই পৰিৱেশ। তেনে সময়তে যোৰহাটৰ চেনিজানস্থিত শ্ৰী শ্ৰী দক্ষিণপাত আশ্ৰমী সত্ৰৰ সত্ৰাধিকাৰ জগন্নাথ দেৱগোস্বামীয়ে এনে মন্দিৰে মন্দিৰে গৈ পশু পক্ষীকুলৰ বাবে তুলি দিছে এমুঠি খাদ্য। পৰিৱেশ এনেকুৱা আহিল যি পৰিৱেশত মন্দিৰসমূহত দৰ্শনাৰ্থীক আমি সোমাবলৈ চৰকাৰৰ তৰফৰ পৰাই বীজাণু বিয়পাৰ ভয়ত আমি বন্ধ কৰা হৈছে, কিন্তু বেমাৰ নিৰাকৰণো হ'ব লাগিব আমাৰ মন্দিৰৰ যি সুস্থ বৃদ্ধি কৰি থকা পশু পক্ষী মাছ কাছ প্ৰত্যেক জীৱকুলো বিপদত পৰিব নালাগিব, কিয়নো আমাৰ মহাপুৰুষজনাই কৈছে যে যত জীৱ জংগম কীট পতংগম অগ জগত এৰি কায়া, এই সমস্ত ভূতত যিমান জীৱকুল আছে সকলো তেৰাৰ কায়া। গতিকে আমি আজি মনতে ভাব হ'ল যে হাতীগড় দেৱালত যি মৎস্য আৰু ডাঙৰ কাছসমূহ আছে তেওঁলোকে নিশ্চয় খাদ্যৰ অভাৱত ভুগিছে, আৰু তেওঁলোকক আমি অকণমান খাদ্য যোগান ধৰিবৰ কাৰণে আজি আহি আমি মন্দিৰৰ প্ৰাংগণত অকণমান খাদ্য তেওঁলোকক অৰ্পণ কৰিলোহি। এয়া যোৰহাটৰ ঐতিহাসিক হাতীগড় দেৱালৰ দৃশ্য। হাতীগড় দেৱালৰ গাতে লাগি থকা পূৰ্ণানন্দ বুঢ়াগোহাঁই ৰহঢলা পুখুৰীত শ শ বছৰ বয়সীয়া দুষ্প্ৰাপ্য কাছৰ লগতে আছে প্ৰকাণ্ড প্ৰকাণ্ড মাছ। এইসমূহ জীৱকুলৰ কল্যাণাৰ্থে সত্ৰাধিকাৰগৰাকীয়ে নিজে খাদ্য খোৱাৰ লগতে মন্দিৰ কৰ্তৃপক্ষৰ হাততো অৰ্পণ কৰে খাদ্য। আমাৰ হাতীগড় দেৱাললৈ আমাৰ অতি পূজনীয় সত্ৰাধিকাৰ আশ্ৰমী দক্ষিণপাত আশ্ৰমী সত্ৰৰ সত্ৰাধিকাৰ বহু আহিছে, তেখেতেও এই পশুকুলৰ কাৰণে তেখেতে যথেষ্টখিনি বস্তু আমাৰ হাতত দিছেহি আৰু তেখেতে নিজেও খুৱাইছে। এই পৰিৱেশটো তেখেতসকলে গভীৰভাৱে বুজি পাইছে যে পক্ষীকুল তেওঁ ৰক্ষাৰ অবিহনে মানৱ জাতি সদায় সম্পূৰ্ণ কেতিয়াও হ'ব নোৱাৰে। উল্লেখযোগ্য যে উঠি অহা প্ৰজন্মৰ মাজত আধ্যাত্মিকতাৰ শিক্ষা বিলাই অহা সত্ৰাধিকাৰগৰাকীৰ লগতে লোকশিল্পী যতীন বৰাৰ সৈতে বহুকেইগৰাকী ব্যক্তিয়ে জীৱকুল ৰক্ষাৰ স্বাৰ্থত এনেদৰে খাদ্য যোগান ধৰে। সত্ৰাধিকাৰ জগন্নাথ দেৱগোস্বামীৰ আহ্বান
সাধ্য অনুসৰি সকলোৱে ঐতিহাসিক তথা ধৰ্মীয় অনুষ্ঠানসমূহৰ সৌষ্ঠৱ বৃদ্ধি কৰি অহা জীৱকুলৰ মুখত এমুঠি খাদ্য দিয়ক। প্ৰভু ভগৱন্তই সকলোকে কৃপা কৰিব। তেওঁকৰ পৰা দিগন্ত হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। কোভিড সৃষ্ট সংকটৰ সময়ত সমাজৰ অৱহেলিত পদপথবাসীক এমুঠি অন্ন যোগান ধৰি মানৱীয়তাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেইজনমান সদস্যই। কোভিড সংক্ৰমণ ৰোধৰ বাবে চলি থকা আংশিক লকডাউনৰ ফলত এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে মৰিয়নিৰ পদপথত বাস কৰা লোকসকলে। মৰিয়নিৰ ৰেল ষ্টেচনকে ধৰি নগৰখনৰ বিভিন্ন প্ৰান্তত পদপথত প্ৰায় শতাধিক লোকে বাস কৰে। এই পদপথবাসীৰ কাষত থিয় দিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। মৰিয়নিৰ পদপথত বাস কৰা লোকসকলক নৈশ আহাৰ যোগানৰ ব্যৱস্থা গ্ৰহণ কৰিছে যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট মহানগৰ সমিতি আৰু মৰিয়নি আঞ্চলিক সমিতিয়ে। পৰিষদৰ দুয়োখন সমিতিয়ে পদপথবাসীক বিগত 10-12 দিন ধৰি নৈশ আহাৰ যোগান ধৰি মহানুভৱতাৰ পৰিচয় দাঙি ধৰিছে। যিসকল পথপথৰ ভিক্ষাৰী লোক বা যিসকল পথপথত বাস কৰে সেই লোকসকল এতিয়া সাংঘাতিক এক পৰিৱেশৰ সন্মুখীন হ'বলগীয়া হৈছে, যিহেতু তেওঁলোকে এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হয়। সেই পৰিৱেশে বৰ্তমান মৰিয়নিকো চুই গৈছে। মৰিয়নিটো এনেকুৱা পথপথৰ লোক আছে যিসকল এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, আৰু সেই পথপথ বাস কৰা লোকসকলৰ বাবে এতিয়া এমুঠি অন্ন যোগাৰ কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। আৰু আজি মৰিয়নি যি ৰেলৱে ষ্টেচন আছে সেই ৰেলৱে ষ্টেচনৰ সমীপত এনেদৰে পথৰ ভিক্ষাৰীসকলক পথপথত বাস কৰা লোকসকলক এমুঠি অন্ন যোগান ধৰিছে। এনেদৰে দেখিছে তেওঁলোকে ভাত, তেওঁলোকে এনেদৰে কণী, বিভিন্ন খাদ্য সামগ্ৰী এনেদৰে লৈ আজি তেওঁলোকে পথপথৰ যিসকল লোক আছে সেই লোকসকলৰ মাজত খাদ্য বিতৰণ কৰিছে। ই সঁচাকৈ এই সংকটৰ সময়ত অতিকৈ গুৰুত্বপূৰ্ণ এক মহান পদক্ষেপ বুলি ক'ব পাৰি। মই দেখুৱাই আছোঁ কিদৰে তেওঁলোকে এইসমূহ খাদ্য সামগ্ৰী আহিছে, তেওঁলোকে পথপথৰ লোকসকলক বিতৰণ কৰিছে, খাদ্য সামগ্ৰী যোগান ধৰিছে। ইতিমধ্যে প্ৰায় অৰ্ধশতাধিক লোকক তেওঁলোকে এই খাদ্য সামগ্ৰী বিতৰণ কৰিছে। মই ইয়াত যিহেতু অসম জাতীয় যুৱ পৰিষদৰ বিষয়ববি আছে, মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এই সংকটৰ সময়ত এক মহান পদক্ষেপ বুলি ক'ব পাৰি, কি ক'ব? চাওক, আজি যি সময়ত খোৱা বোৱাত যথেষ্ট সংকেত, তাৰ কাৰণে আমি এক প্ৰয়াস কৰিলোঁ যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা। আৰু আজি দি আহি এই অৱস্থা দেখা পাওঁ, খুবেই দুখিত। এনেকৈ লাগিছে আগন্তুক দিনবিলাক যদি এনেকুৱা বন্ধ হয় আমি ইয়াতো বেছি কৰিবলৈ চেষ্টা কৰিম। আজি কিমানমান লোকক আপোনালোকে খাদ্য প্ৰায় 40 মানুহ ওচৰা ওচৰি হ'ব? আৰু কিমান দিনৰ পৰা চলাই আহিছে? আমি 10 দিন ধৰি এই কাৰ্যসূচী চলাই আহিছোঁ। আজি 7 নম্বৰ দিন হ'ল। আৰু যেতিয়া আপোনালোকে এজন যেতিয়া এজন লোকক আপোনালোকে এনেধৰণৰ মানুহক আপোনালোকে সহায় আগবঢ়ায়, তেওঁলোকক যেতিয়া খোৱা দেখে কেনেকুৱা এক জাগি উঠে? আচলতে সঁচাকৈ এটা মৰ্মান্তিক লাগে যে তেওঁলোকে যেতিয়া আমাৰ কাৰণে ভাত খাবৰ কাৰণে আশাৰে ৰখি থাকে, যেতিয়া আমাক কয় এসাঁজ ভাতৰ কাৰণে, খুব মানে মনত এনেকুৱা লাগে যে ইয়াতকৈ আৰু আমি কিমান আৰু কি কি কৰিব পাৰোঁ। তাৰে প্ৰয়াস আমি চেষ্টা কৰি আছোঁ আৰু এই অনুমতি খোৱাৰ লগে লগে তেওঁলোকক আমাৰ মনত খুবেই সুখী লাগে। মই আৰু এজন ব্যক্তি আছে, মই তেওঁৰ পৰা জানিবলৈ বিচাৰিম। আচলতে এই যি সংকটৰ সময় প্ৰতিজন লোকে আচলতে আজি খুব জটিল সময় পাৰ কৰিবলগীয়া হৈছে, বিশেষকৈ পথ পথৰ লোকসকলে যি দেখিছোঁ যে তেওঁলোকে এমুঠি অন্নভাৱে হাহাকাৰ কৰিবলগীয়া হৈছে, কি ক'ব এই মুহূৰ্তত? হয়, তৃতীয় পৰ্যায়ৰ লকডাউন যেতিয়া সমগ্ৰ ভাৰতলৈকে অসমতো ঘোষণা হৈছিল, তেতিয়া আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতি আৰু যোৰহাট মহানগৰ সমিতিয়ে যৌথভাৱে আমি সমগ্ৰ যোৰহাটৰ বিভিন্ন অঞ্চলত আমি চেনিটাইজেশ্যন কাৰ্যসূচীটো প্ৰথম হাতত লৈছিলোঁ। প্ৰায় 15 দিনমান আমি চেনিটাইজেশ্যন কাৰ্যসূচীটো কৰাৰ পিছত আমি দেখিছিলোঁ যে 11 বজাৰ লগে লগে যেতিয়া দোকান প্ৰতিষ্ঠান সকলোখিনি বন্ধ হৈ যায়, পদপথৰ যিখিনি লোকে ভিক্ষা কৰি খায় তেওঁলোকে এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া অৱস্থা এটা হৈছেগৈ। আমি নিজ চকুৰে দেখিছোঁ। আমি তেতিয়া আমি এটা পৰিকল্পনা লৈছিলোঁ যে আমি 10 দিনমানৰ কাৰণে এটা কাৰ্যসূচী হাতত ল'ম যে তেওঁলোকৰ পদপথৰ যিখিনি মানুহ আছে তেওঁলোকে এসাঁজ অন্নৰ ব্যৱস্থা কৰিম। গতিকে সেই দিনটোৰ পৰাই আমি আৰম্ভ কৰিছিলোঁ তেওঁলোকক এসাঁজ খুওৱাৰ। আৰু আজি 7ম দিনত আমি মৰিয়নিৰ ৰেল ষ্টেচনত
ইয়াত আমি গম পাইছিলোঁ প্ৰায় চল্লিছ জনকৈ পদপথৰ ভিক্ষা খোজা লোক তেওঁলোক ইয়াত আছে আৰু আজি আমি ইয়াত চল্লিছ জনকৈ লোক আমি ইয়াত পাইছোঁ তেওঁলোকক আমি ভাত খুৱাই সঁচাকৈ আজি আমি নথৈ আনন্দিত হৈছোঁ গতিকে আমি এটা কথা আপোনালোকৰ মাধ্যমৰ যোগেদি আমি চৰকাৰক অনুৰোধ কৰিম যে আপোনালোকে বিভিন্ন ধৰণৰ আঁচনি বিভিন্ন লোকৰ কাৰণে আপোনালোকে লয় গতিকে এই পদপথৰ মানুহখিনিৰ কাৰণে কিন্তু কোনো ধৰণৰ আঁচনি গ্ৰহণ কৰা আমি দেখা পোৱা নাযায় গতিকে এনেকুৱা কিবা এটা চিন্তা কৰিব পাৰে নেকি যে এই মানুহখিনিৰ কাৰণে আমি কিবা এটা কৰণীয় কৰিব পাৰোঁ নেকি এই কথাটো আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট মহানগৰ সমিতিৰ তৰফৰ পৰা চৰকাৰলৈ অনুৰোধ জনাম জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।